স্বাগতম জানাইছো ই নিউজ এনিলৈ ষ্টুডিঅত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত অনেক গুৰুত্বপূৰ্ণ খবৰ জামুগুৰি খাতত অত্যাধুনিক ব্যৱহাৰ গৃহৰ আধাৰশিলা স্থাপন কৰে বিধায়ক পদ্মহাজৰিকাই প্ৰায় 1 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব এই আধুনিক ব্যৱহাৰ গৃহটো বজাৰ গৃহটো 1 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব বুলি জানিবলৈ দিয়ে বিধায়ক পদ্মহাজৰিকাই লগতে আগন্তক 3 মাহৰ ভিতৰতে সম্পূৰ্ণ হৈ উঠিব বুলি মন্তব্য কৰে বিধায়ক গৰাকী এই বজাৰ গৃহতে জনাইছো সবিশেষ খবৰ জামুগুৰি হাতত অত্যাধুনিক ব্যৱহাৰ গৃহৰ আধাৰশিলা স্থাপন বিধায়ক পদ্মহাজৰিকাৰ অত্যাধুনিক বজাৰ গৃহৰ আধাৰশিলা স্থাপন কৰে বিধায়ক পদ্মহাজৰিকাই আৰু প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব আধুনিক এই ব্যৱহাৰ গৃহটো আৰু আগন্তক 3 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব এই বজাৰ গৃহ জামুগুৰি হাতত অত্যাধুনিক ব্যৱহাৰ গৃহৰ আধাৰশিলা স্থাপন বিধায়ক পদ্মহাজৰিকাই প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই আধুনিক ব্যৱহাৰ গৃহটি জামুগুৰি হাতৰ পৌৰসভা এলেকাত আজি প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া অত্যাধুনিক ব্যৱহাৰ গৃহৰ আধাৰশিলা স্থাপন কৰে সতীয়া সমষ্টিৰ বিধায়ক পদ্মহাজৰিকাই আৰু এই সন্দৰ্ভত বিধায়কগৰাকীয়ে কয় যে আজি আধাৰশিলা স্থাপন কৰা তথা নিৰ্মাণ কাৰ্য শুভাৰম্ভ হোৱা অত্যাধুনিক ব্যৱসায় গৃহটি আগন্তক 3 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব নতুনকৈ গঠন হোৱা জামুগুৰি পৌৰসভাই নিজৰ এলেকাটোক গ্ৰীণ জামুগুৰি ক্লিন জামুগুৰি হিচাপে গঢ়ি তোলাৰ প্ৰয়াস অব্যাহত ৰাখিছে আৰু সকলো ৰাইজৰ গৃহত বিশুদ্ধ খোৱা পানী যোগানৰ ব্যৱস্থা কৰিছে বুলি মন্তব্য কৰি বিধায়কগৰাকীয়ে কয় যে জামুগুৰি পৌৰসভা এলেকাত এখন আটক ধুনীয়া শ্মশান নিৰ্মাণ কৰা হ'ব লগতে 25 লাখ টকা ব্যয় সাপেক্ষে এটি আদৰ্শ অংগনবাড়ী কেন্দ্ৰৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে আৰম্ভ হ'ব পৌৰসভা এলেকাটোৰ সকলোবোৰ পথ উন্নত প্ৰযুক্তিৰে নিৰ্মাণৰ বাবে প্ৰায় 4 কোটি টকা আবণ্টন লাভ কৰি ইতিমধ্যে কাম আৰম্ভ কৰিছে বিধায়কগৰাকীয়ে জামুগুৰি পৌৰসভা এলেকাৰ সকলোবোৰ আঁচনি সফল ৰূপায়ণৰ ক্ষেত্ৰত ৰাইজৰ সহায় সহযোগিতা কামনা কৰে লগতে আধাৰশিলাৰ অনুষ্ঠানটোত এই নদুৱাৰ ৰাজহচক্ৰৰ বিষয়া আকাশদ্বীপ কাকতি নদুৱাৰ মণ্ডল বিজেপিৰ সভাপতি জয়ন্ত বৰা কনিষ্ঠ অভিযন্তা অভিজিৎ ভট্টাচাৰ্য পৌৰপতি পল্লৱিতা শৰ্মা মহন্ত উপ পৌৰপতি অঞ্জন কলিতাৰ লগতে ৱাৰ্ড সদস্যসকলে অংশগ্ৰহণ কৰে বিধায়ক সতীয়া সমষ্টিৰ বিধায়ক পদ্মহাজৰিকাই আজি জামুগুৰি হাতত অত্যাধুনিক ব্যৱসায় গৃহৰ আধাৰশিলা স্থাপন কৰে আৰু প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই আধুনিক ব্যৱসায় গৃহটি আৰু আগন্তক 3 মাহৰ ভিতৰতে এই বজাৰ গৃহটি সম্পূৰ্ণ হৈ উঠিব বুলি মন্তব্য কৰে সতীয়া সমষ্টিৰ বিধায়ক পদ্মহাজৰিকাই আৰু আমাৰ হাতত পদ্মহাজৰিকাৰ কিছু মন্তব্য আছে আমি শুনাই ল'ব খুজিছোঁ ই নিউজ এনি দৰ্শক এক ডেৰ বছৰ লাগিব এই সময়ছোৱা এই পৌৰসভা এলেকাৰ মানুহখিনিয়ে যাতে খোৱা পানী ভালকৈ পাব পাৰে তাৰ এটা ব্যৱস্থা টেম্পৰী ব্যৱস্থা এটা মই সিদিনা নিজে পৌৰপতি উপ পৌৰপতি ৱাৰ্ড কমিশ্যনাৰসকলক লৈ মই গৈছোঁ আৰু তাত কাম আৰম্ভ কৰিবলৈ দিছোঁ আৰু মইতো আশা কৰিছোঁ যে 15 আগষ্টৰ ভিতৰত এই যিটো বিশুদ্ধ খোৱা পানীৰ অসুবিধা হৈ আছিল সেই অসুবিধাটো পৌৰসভাৰ কাৰণে এটা আনন্দৰ দিন যে আমাৰ সপোন এটা আছিল যে ইয়াত ASTG যিটো পুৰণা ঘৰ আছিল সেই ঘৰটোৰ ঠাইত এটা সুন্দৰ মাৰ্কেট শ্বেড বনোৱা আৰু পৌৰসভাৰ ফালৰ পৰা সেই মাৰ্কেট শ্বেড বনাবৰ কাৰণে ASTC যি পাৰ্মিশ্যন ল'ব লাগে লোৱা আছিল আৰু আমাৰ যিহেতু ফাণ্ড আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে ইতিমধ্যে আমাৰ পৌৰসভাত প্ৰায় 10 কোটিমানেই ফাণ্ড আমাৰ পাইছোঁ বিভিন্ন ক্ষেত্ৰত আৰু তাৰ পৰা আমি 80 লাখ টকাৰে আজিয়েই মাৰ্কেট শ্বেডটো বনাবৰ কাৰণে আমি আধাৰশিলা স্থাপন কৰিলোঁ আৰু কম দিনৰ ভিতৰতে এই মাৰ্কেট শ্বেডটো নিৰ্মাণ হৈ উঠিব আৰু লগতে জামুগুৰি ৰাইজৰ এক অসুবিধা হৈ আছিল বিশুদ্ধ খোৱা পানীৰ আগৰ পাব্লিক হেল্থ ডিপাৰ্টমেণ্টৰ যিটো স্কীম আছিল তাৰ 2টা টেংক বেয়া আছিল এতিয়া আমি পৌৰসভাৰ ফাণ্ডৰ পৰা এটা টেংক ইতিমধ্যে সম্পূৰ্ণ হৈছে বনোৱা দ্বিতীয়টো টেংকৰ ৰিপেয়াৰিঙৰ কাম চলি আছে সেইটো কম দিনতে সম্পূৰ্ণ হ'ব আমি আশা কৰিছোঁ যে 15 আগষ্টত আমি জামুগুৰি পৌৰসভা এলেকাত প্ৰতিঘৰ মানুহলৈকে বিশুদ্ধ খোৱা পানী দিয়াৰ ব্যৱস্থা কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ আৰু লগতে ড্ৰেইনেজৰ কাৰণে আমাক পইচা দিছে ৰাস্তাৰ কাৰণে আমাক পইচা দিছে শ্মশানৰ কাৰণে আমাক পইচা দিছে ডাম্পিং গ্ৰাউণ্ডৰ কাৰণে আমাক পইচা দিছে যে সকলো
আমি উন্নয়ন কৰিবৰ কাৰণে যিখিনি বহুতে অপপ্ৰচাৰ কৰিছিল যে পৌৰসভা হলে মানুহে টেক্সহে দিব লাগিব, উন্নয়ন একো দেখা নাপায়। এতিয়া মানুহে টেক্স দিব লগা হোৱা নাই, কিন্তু প্ৰথমতেই মানুহে উন্নয়ন দেখা পাইছে। গতিকে আমি আশা কৰিছোঁ নিৰ্বাচনৰ সময়ত যিটো প্ৰতিশ্ৰুতি আছিল, ক্লিন জামুগুৰি গ্ৰীণ জামুগুৰি, এই প্ৰতিশ্ৰুতি আমি ৰক্ষা কৰিব পাৰিম। আৰু লগে লগে পাঁচ বছৰৰ কাৰণে আমাৰ এটা পৰিকল্পনা, এই পাঁচ বছৰতনো কি কি কাম কৰা হ'ব। চৰকাৰে ইতিমধ্যে দাখিল কৰিব দিছে আমাৰ প্লেনিং, আমাৰ প্লেন এষ্টিমেট, সেইখিনিও আমাৰ দাখিল কৰা হৈছে যে আমি এই পৌৰসভা এলেকাটো সকলো মানুহক যাতে তেওঁলোকৰ মৌলিক অধিকাৰ তেওঁলোকে পায়, চৰকাৰ প্ৰতিটো আঁচনি যাতে তেওঁলোকে লাভ কৰিব পাৰে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনসাধাৰণৰ কল্যাণৰ কাৰণে যিখিনি আঁচনি কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, আমাৰ প্ৰধানমন্ত্ৰী, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যে আত্মনিৰ্ভৰশীল ভাৰত, আত্মনিৰ্ভৰশীল অসম, স্বনিয়োজন নাৰী, আত্মনিৰ্ভৰশীল অসম, যে গোটেই আঁচনিবিলাক কাৰ্যকৰী কৰি আমি অৰ্থনৈতিক ভেটি শক্তিশালী কৰি অসমৰ ভিতৰতে অন্যতম পৌৰসভা হিচাপে আমি আগবঢ়াই নিবৰ কাৰণে সংকল্প লৈছোঁ। আমাৰ পৌৰপতি, উপ পৌৰপতি, ৱাৰ্ড কমিশ্যনাৰ, আমি বহুতে অপপ্ৰচাৰ কৰিছিল যে পৌৰসভা হ'লে মানুহে টেক্সহে দিব লাগিব, উন্নয়ন একো দেখা নাপায়। এতিয়া মানুহে টেক্স দিব লগা হোৱা নাই, কিন্তু প্ৰথমতেই মানুহে উন্নয়ন দেখা পাইছে। গতিকে আমি আশা কৰিছোঁ নিৰ্বাচনৰ সময়ত যিটো প্ৰতিশ্ৰুতি আছিল, ক্লিন জামুগুৰি গ্ৰীণ জামুগুৰি, এই প্ৰতিশ্ৰুতি আমি ৰক্ষা কৰিব পাৰিম। আৰু লগে লগে পাঁচ বছৰৰ কাৰণে আমাৰ এটা পৰিকল্পনা, এই পাঁচ বছৰতনো কি কি কাম কৰা হ'ব। চৰকাৰে ইতিমধ্যে দাখিল কৰিব দিছে আমাৰ প্লেনিং, আমাৰ প্লেন এষ্টিমেট, সেইখিনিও আমাৰ দাখিল কৰা হৈছে যে আমি এই পৌৰসভা এলেকাটো সকলো মানুহক যাতে তেওঁলোকৰ মৌলিক অধিকাৰ তেওঁলোকে পায়, চৰকাৰ প্ৰতিটো আঁচনি যাতে তেওঁলোকে লাভ কৰিব পাৰে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনসাধাৰণৰ কল্যাণৰ কাৰণে যিখিনি আঁচনি কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, আমাৰ প্ৰধানমন্ত্ৰী, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যে আত্মনিৰ্ভৰশীল ভাৰত, আত্মনিৰ্ভৰশীল অসম, স্বনিয়োজন নাৰী, আত্মনিৰ্ভৰশীল অসম, যে গোটেই আঁচনিবিলাক কাৰ্যকৰী কৰি আমি অৰ্থনৈতিক ভেটি শক্তিশালী কৰি অসমৰ ভিতৰতে অন্যতম পৌৰসভা হিচাপে আমি আগবঢ়াই নিবৰ কাৰণে সংকল্প লৈছোঁ। আমাৰ পৌৰপতি, উপ পৌৰপতি, ৱাৰ্ড কমিশ্যনাৰ, আমাৰ এক্সিকিউটিভ অফিচাৰ বা যিটো টীম, টীম জামুগুৰি পৌৰসভা ইঞ্জিনিয়াৰ পৰা আৰম্ভ কৰি সকলোৱে আজি দিনটোত একেলগে কাম কৰা যিটো সুন্দৰ পৰিৱেশ হৈছে, আমি আশা কৰিছোঁ যে আমাৰ সপোন বাস্তৱত ৰূপায়িত হ'ব, জামুগুৰি পৌৰসভা এলেকাটো আমি ক্লিন আৰু গ্ৰীণ জামুগুৰি গঢ় দিম, আৰু অৰ্থনৈতিক ভেটিও শক্তিশালী কৰি আমি সমস্যা নোহোৱা কৰি সকলো মানুহকে সুখত ৰাখিবৰ কাৰণে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদ লৈ আমি কাম কৰি যাম। কিমান দিনৰ সময়সীমা বান্ধি দিছে সম্পূৰ্ণ হ'বৰ বাবে? আমাৰ এই মাৰ্কেট ছেটটো আমি ৩ মাহৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ দায়িত্ব দিয়া হৈছে তেওঁলোকক। 15 আগষ্টৰ ভিতৰত আমি বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ কাৰণে আমি এটা ব্যৱস্থা কৰিছোঁ, আৰু বাকী কামখিনিও শ্মশান, এখন সুন্দৰ শ্মশান গঢ়িবৰ কাৰণে আমি এক পৰিকল্পনা লৈছোঁ। ডাম্পিং গ্ৰাউণ্ডটো সুন্দৰকৈ গঢ়িবলৈ আমি পৰিকল্পনা লৈছোঁ। আৰু যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া পৌৰসভা এলেকাত, যেনেকৈ ৰুৰেল এলেকাত আমাক 25 কিলোমিটাৰকৈ ৰাস্তা দিছে, আমি আশা কৰিছোঁ হয়তো 5 কোটিমান টকাৰ ৰাস্তা পৌৰসভা এলেকাত তেওঁ খুব কম দিনৰ ভিতৰতে ঘোষণা কৰিব। কৰিলে আমি ৰাস্তা পদূলি নিৰ্মাণো ইয়াত আমি প্ৰায় মানুহক সন্তুষ্ট কৰিব পাৰিম বুলি আমাৰ বিশ্বাস। আৰু ইয়াৰ কাৰণে আমি ইমানখিনি যে লাভ কৰিছোঁ, প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি জামুগুৰিৰ হৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।